যিহেতু কালি সানডে আছিলে সো বাচ্চাকেইটাক এখন কমেডি মুভি দেখাবলৈ লৈ গ'লো চেণ্ট্ৰেল মললৈ আৰু ওলাই পেলাই কিনকিনীয়া বৰষুণ জাক দেখা পালোঁ এই কিনকিনীয়া বৰষুণ জাকে কেতিয়া এটা ডাঙৰ ধুমুহাৰ ৰূপ ল'লে গমে নাপালোঁ আৰু লাহে লাহে পানী বাঢ়িব ধৰিলে আৰু আমাৰ মলৰ পৰা ওলোৱাটো এটা সমস্যা হৈ পৰিলে মললৈ অহা বহুতকেইখন অটক ৰিকুৱেষ্ট কৰাৰ পিছত ফাইনেলি এজন ৰেডি হ'ল আমাক থৈ আহিবলৈ আৰু ড্ৰাইভিং নাজানাৰ বাবে আজিৰ নিচিনা হেল্পলেছ কেতিয়াও ফিল কৰা নাই আৰু চাওকচোন অৱস্থাটো কেনেকুৱা হ'ল ইমান বেছি ভয় লাগি আছিল যিহেতু মোৰ লগত বাচ্চা আছিলে কোন সময়ত অটো যদি গাঁতত সোমাই যায় বা কিবা কেনেকুৱা ধৰণৰ দুৰ্ঘটনা ঘটে কি হ'ব নো ডাউট এৰিয়েল ভিউ পৰা গুৱাহাটী ইজ ওৱান অফ দ্য মষ্ট বিউটিফুল চিটি ফুল অফ ফ্লাইঅভাৰ এণ্ড লাইটছ বাট এজাক বৰষুণ দিয়াৰ পিছত গ্ৰাউণ্ড লেভেলত যদি এইটো অৱস্থা হয় কেন ইউ ৰিয়েলি চে গুৱাহাটী এজ এ স্মাৰ্ট চিটি চ' থিংক টুৱাইজ আৰু বি কেয়াৰফুল বিকজ গুৱাহাটীত কেতিয়া কোন গাঁতত সোমাই যায় সেইটো কোনো ক'ব নোৱাৰে চ' বাই এণ্ড টেক কেয়াৰ